নমস্কাৰ ক্লাছ টেন অসমীয়াৰ কেইটামান চমুটোকা এগৰাকী ষ্টুডেণ্টৰ ৰিকুৱেষ্ট আছিলে আজি আমি চমুটোকাকেইটা পঢ়িম জেনেৰেলী এইকেইটা চমুটোকাৰ ভিতৰত দুই এটা কুৱেশ্যন তোমাৰ এক্সামত আহি থাকে প্ৰথমটো হৈছে বলাইৰাম সেনাপতি অসমৰ সাহিত্য সংস্কৃতিৰ সুপ্ৰসিদ্ধক্তি বলাইৰাম সেনাপতি ঊনৈছশ একত্ৰিছ চনৰ বুৰঞ্জী প্ৰসিদ্ধ ঠাই নগাঁৱৰ বৰপূজাৰীত জন্মগ্ৰহণ কৰে হাইস্কুলীয়া শিক্ষাও সমাপ্ত ন নকৰা সেনাপতিয়ে ঊনৈছশ তেৱন্ন চনৰ পৰা ঊনৈছশ তেষষ্ঠি চনলৈকে শিক্ষকতা কৰিছিলে এতিয়া কথাটো হৈছে কিছুমান তোমাৰ বিশেষ ব্যক্তি যিসকলৰ বিষয়ে আমি সৰুতে খুব কমেই গম পাওঁ বা আমাৰ জেনেৰেলি আমাৰ মাজত কথা বতৰাৰ মাজত সেই ব্যক্তিসকল নাহে গতিকে সেনেকুৱা কিছুমান ব্যক্তিৰ বিষয়ে কিছুমান চমুটোকাই হওক বা কিছুমান আজীৱনী তোমালোকে পঢ়িব লাগে চ' তাৰ কেইটামান উদাহৰণ হৈছে এইখিনি যিটো তোমাৰ ক্লাছ টেনত দিয়া গৈছে এতিয়া বলাইৰাম সেনাপতি ক'ত জন্মগ্ৰহণ কৰিছিলে আৰু তেওঁ শিক্ষকতা কৰিছিলে এইখিনি লিখিবা তাৰপিছত লিখিব যে বলাইৰাম সেনাপতি অসমৰ সাহিত্য সংস্কৃতিৰ এগৰাকী প্ৰতিষ্ঠিত লেখক সেনাপতিয়ে ৰামধেনু আলোচনীত লিখা মেলা কৰি অসমীয়া সাহিত্য সংস্কৃতিৰ জগতখনত চিৰপৰিচিত হৈ পৰে তিৱাসকলৰ ৰাতি সেৱা প্ৰবন্ধই বিদ্যান সমাজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিলে সেনাপতিয়ে সাহিত্যিক জীৱনৰ উজ্জ্বল নক্ষত্ৰ হ'ল অতৰ সন্ধানত পাছুৰজিয়া অঞ্চলৰ লালুঙৰ লোক লোকগীতৰ ওপৰত সামান্য আলোকপাত তিৱা জনগোষ্ঠীৰ সাহিত্যিক সংস্ক চৰি সাংস্কৃতিক আলোকপাত তিৱা সমাজ আৰু সংস্কৃতি এই তিনিখন গ্ৰন্থ এতিয়া কি কৰিছে তেওঁ তিৱাৰ ওপৰত যথেষ্ট লিখিছিলে তিৱা জনজাতিটোৰ ওপৰত সেই বিষয়ে তোমালোকে চাবা ছ' সেনাপতিৰ মৃত্যুৰ পিছত দুহেজাৰ সোতৰ চনত তেখেতৰ ৰচনা আজি বলাইৰাম সেনাপতিৰ ৰচনা সমগ্ৰ নামেৰে প্ৰকাশিত হয় ঊনৈছশ চৌষষ্ঠি চনত বলাইৰাম সেনাপতিয়ে মুকুল নামৰ এখন গীতৰ পুথি ৰচনা কৰে তদুপৰি তেওঁ ৰচনা কৰা নগাৰ নৰোত্তম গোসাঁই শ্ৰীৰাম ফুলগুৰিধেৱা তিৱা সমাজৰ সংস্কৃতি ইত্যাদিৰ গীত গীত আলেখ গীত আলেক্ষ নগাঁও আৰু গুৱাহাটী অনাদাৰ কেন্দ্ৰত প্ৰচাৰ কৰি আহিছে সাহিত্য জাতিলৈ আগবঢ়োৱা অৱদানৰ বাবে ঊনৈছশ একানব্বৈ চনত অসম চৰকাৰে তেওঁক সাহিত্যিক পেঞ্চনো আগবঢ়াইছিলে গতিকে এইখিনি তোমালোকে চাবা আৰু ফুলে গুৰি ফুল গুৰি ধেৱা সেইটো বিষয়ে তোমাৰ ছ'চিয়েল চাইন্সৰ অতি এটা ইম্পৰ্টেণ্ট টপিক হয় সেইটো সেইটোৰ বিষয়ে যথেষ্ট ভিডিঅ' আছে যদি লাগে ক'বা নেক্সট হৈছে ভীম্বৰ দেউৰী জনগোষ্ঠীয় পৰিয়ালত জন্মগ্ৰহণ কৰিও অসমৰ বৃহত্তৰ স্বাৰ্থ ৰক্ষাৰ বাবে অহৰহ যত্ন কৰ যত্নপৰ এগৰাকী ব্যক্তি আছিলে ভীম্বৰ দেউৰী সকলো জনগোষ্ঠীয় ৰাজনৈতিক আৰু সামাজিক প্ৰতিষ্ঠা সকলো জনগোষ্ঠীৰ ৰাজনৈতিক আৰু সামাজিক প্ৰতিষ্ঠাৰে উঠি পৰি বাবে উঠি পৰি লাগিছিল বাবে অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰীয়ে যোগীনাথ বৰদলৈ জননেতা আখ্যা দিছিলে গতিকে জননেতা ভীম্বৰ দেউৰী ঊনৈছশ তিনি চনৰ শিৱসাগৰৰ বৰগঞা দেউৰী গাঁৱত জন্ম হোৱা দেউৰীয়ে ঊনৈছশ এক তেৰ চনৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষান্ত পৰীক্ষাৰ শিৱসাগৰ মহকুমাৰ ভিতৰতে প্ৰথম স্থান লাভ কৰিছিলে ঊনৈছশ তিনি চনৰ জন্মগ্ৰহণ কৰিছিলে তেৰ চনৰ প্ৰাথমিক বিদ্যালয়ৰ পৰীক্ষাত শিৱসাগৰ মহকুমাৰ ভিতৰত তেওঁ প্ৰথম হৈছিলে পাছত কটন মহাবিদ্যালয়ৰ পৰা স্নাতক হৈ কলকাতাৰ প্ৰেছিডেঞ্চি কলেজলৈ যায় স্নাতকোত্তৰ শিক্ষাৰ বাবে আৰ্থিক অনাটনে তেওঁৰ সেৱাৰ তেওঁৰ স্নাতকোত্তৰ শিক্ষাৰ শেষ কৰাত বাধা দিলে কিন্তু ঊনৈছশ বত্ৰিছ চনত তেওঁ অসমৰ অসামৰিক সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হয় অৱশ্যে অসামৰিক সেৱাত মনোনিৱেশ নকৰি তেওঁ ওকালতিহে কৰে এইখিনি তেওঁ শিক্ষাজীৱন বা তেওঁ যিটো চাকৰি জীৱন সেই বিষয়ে লিখিছে ভৈয়ামৰ অনগ্ৰসৰ জনগোষ্ঠীসমূহক একগোট কৰা উদ্দেশ্যই ঊনৈছশ তেত্ৰিছ চনত ট্ৰাইবেল লীগৰ জন্ম দিয়ে দুবছৰৰ পাছত ট্ৰাইগেল ট্ৰাইবেল লীগৰ দাবীৰ ভিত্তিত ঊনৈছশ চৌ চৌৰাল্লিছ চনত ভীম্বৰ দেউৰী মনোনীত হয় অসম বিধান অসম বিধান পৰিষদৰ সদস্য হিচাপে ঊনৈছশ পঞ্চল্লিছ চনত ভীম্বৰ দেউৰীৰ নেতৃত্বত গঠন হয় আন এক সংগঠন আসাম ট্ৰাইবেল এণ্ড ৰিচাৰ্চেডাৰ ফেডাৰেচন ঊনৈছশ সাতচল্লিছ চনৰ গোপীনাথ বদলৈ মন্ত্ৰীসভাত বন আৰু শ্ৰম বিভাগৰ মন্ত্ৰী হিচাপে নিযুক্তি দিয়া হয় ভীম্বৰ দেউৰীক তেতিয়াই তেওঁ অসমৰ পাকিস্তান অসমক পাকিস্তান চামিল নকৰাৰ সাপক্ষে যুক্তি দাঙি ধৰে ভাইচৰ লৰ্ড ৱেলডৰ লৰ্ড ৱাডেলৰ সন্মুখত তেওঁ যেতিয়া পলিটিকেলি তেওঁ যেতিয়া মন্ত্ৰীসভাৰ মানে সদস্য সৈতে মন্ত্ৰী হয় তেতিয়া তেওঁ অসমক পাকিস্তানত চামিল নকৰিবলৈ তেওঁ যুক্তি দিছিলে কাৰ ওচৰত দিছিলে ভাইচৰ লৰ্ড ৱাডেল জনগোষ্ঠীয় সমাজত থাকি অসমীয়া জনসাধাৰণৰ সামাজিক ৰাজনৈতিক উত্থানৰ কাৰণে দেউৰীয়ে অহপুৰুষাৰ্থ কৰিছিলে আৰু দেশৰ ব্য বাহিৰাগত প্ৰৱৰ্তনৰ বাধা প্ৰাকৃতিক সম্পদৰ ৰক্ষা পিছপৰা জনগোষ্ঠীৰ সংৰক্ষণ ৰাজ্য ৰাজ্যসমূহৰ শক্তিশালী কৰিব পৰা কেৰা কেন্দ্ৰৰ পৰা অধিক শক্তিশালী কৰিবলৈ কেন্দ্ৰৰ পৰা অধিক ক্ষমতাৰ হস্তান্তৰ স্বায়ত্ত শাসন বিধান পৰিষদ গঠন জনগোষ্ঠীসমূহ অৰ্থনৈতিক ক্ষমতা আদি স্থাপনৰ নীতি আছিল তেওঁ নীতি আছিল তেওঁৰ উদ্ভাৱন উদ্ভাৱনা যাৰ দ্বাৰা তেওঁ বিশ্বক্ষণতা প্ৰকাশ পাইছিলে তেওঁ সকলো দিশতে এজন পাৰদৰ্শী ব্যক্তি আছিলে তেওঁ শিক্ষাৰ দিশতে হওক বা তেওঁ চাকৰিৰ দিশতেই হওক তাৰপিছত তেওঁ পলিটিকেল ৰাজনৈতিকভাৱেই হওক সকলো ফালৰ পৰা তেওঁ পাৰদৰ্শী ব্যক্তি আছিলে আৰু তেওঁ এইখিনি কাম কৰিছিলে এই বৰেণ্য ব্যক্তিজন ঊনৈছশ সাতচল্লিছ চনৰ ত্ৰিছ নৱেম্বৰৰ মাত্ৰ চৌৰাল্লিছ বছৰ বয়সত তেওঁৰ মৃত্যু হয় গতিকে তেখেতৰ মৃত্যু হ'ল সাতচল্লিছ চনৰ ত্ৰিছ নৱেম্বৰত ৰমাকান্ত দেউৰী দেউৰী তথা অসমীয়া ভাষা সাহিত্যলৈ এগৰাকী সাহিত্যিক হৈছে ৰমাকান্ত দেউৰী ঊনৈছশ একত্ৰিছ চনত লখিমপুৰ জিলাৰ বাঁহগুড়া দেউৰী গড়ত জন্মগ্ৰহণ কৰা ৰমাকান্ত দেউৰী ঘৰ ঘৰুৱা আৰ্থিক অৱস্থা সিমান ভাল নাছিল সেয়েহে গাঁৱৰ মানুহৰ সহযোগিতাত প্ৰাথমিক শিক্ষা আৰম্ভ কৰে আৰ্থিক অৱস্থা বেয়া আছিল কাৰণে গাঁৱৰ মানুহৰ সহযোগিতাতে প্ৰাথমিক শিক্ষা আৰম্ভ কৰে পাছলৈ যোৰহাটৰ জে বি কলেজৰ স্নাতক স্নাতক দেউৰীয়ে ক্ৰমে শদিয়া আৰু লখিমপুৰত চৰকাৰী উচ্চতৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত শিক্ষকতা কৰিবলৈ লয় তাৰপিছত তেওঁ জে বি কলেজৰ পৰা স্নাতক ডিগ্ৰী লয় তাৰপিছত তেওঁ শদিয়া আৰু লখিমপুৰত গভমেণ্ট স্কুলত চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত শিক্ষকতা কৰে ছাত্ৰাৱস্থাৰ পৰাই সাহিত্য চজা আৰম্ভ কৰা দেউৰী ভিন ভিন আলোচনী কাগজ পত্ৰত প্ৰকাশ পাইছিলে তেওঁ লিখি যোৱা অমূল্য গ্ৰন্থসমূহ হ'ল দেউৰী ছু বিব দেউৰীৰ অবিধান চিব্বা জামছায়া চু বিব আধুনিক দেউৰী শব্দকোষ সেইবোৰ তেওঁ দেউৰী ভাষাত তেওঁখিনি লিখিছিলে ইয়াৰে ভিতৰত ইয়াৰে দ্বিতীয়খন কেৱল দেউৰী ভাষাৰে নহয় অসমীয়া আৰু ইংৰাজী ভাষাৰ অৰ্থাৎ ত্ৰিভাৰ্ষিক যিখন অসমীয়া দেউৰী শব্দকোষ তাত তিনিটা ভাষাৰ তেওঁ শব্দকোষ এখন লিখিছিলে যথেষ্ট বিদ্যান ব্যক্তি আছিলে এই গ্ৰন্থসমূহ দেউৰী ভাষাৰ পূৰ্ণাংগ অভিধান দেউৰী ভাষাৰ এইখনেই পূৰ্ণাংগ অভিধান হয় তদুপৰি তেওঁ এস্ত সংযোজন হৈছিলে দেউৰী শব্দসম্ভাৰ তেওঁ মানে সাহিত্যৰ বিশেষকৈ তেওঁ অভিধানৰ ক্ষেত্ৰত বা শব্দসম্ভাৰৰ ক্ষেত্ৰত যথেষ্ট তেওঁ পাৰগত ব্যক্তি আছিলে ৰমাকান্ত দেউৰীয়ে সাহিত্যৰ চৰ্চাত দেউৰী ভাষা ভাষাত কৰিলেও অৱদান কিন্তু অসমীয়া ভাষালৈ আছিলে গতিকে সাহিত্য চাচা যদি দেউৰী ভাষাটো কৰিছিলে তেওঁ অৱদান কিন্তু অসমীয়া ভাষালৈ আছিলে গতিকে এইখিনি হৈছে ৰমাকান্ত দেউৰীৰ বিষয়ে চমুটোক গতিকে তোমালোকে চমটোকাকেইটা লিখি ল'বা আৰু এইখিনি এটা কথা মই যিখিনি দিছোঁ অকল সেইখিনিয়ে নহয় তোমালোকৰ স্কুলৰ ছাৰ বাইদেউ বা শিক্ষক শিক্ষয়িত্ৰীসকলক যদি এক্সট্ৰা কিবাও দিয়ে বা তোমালোকেও যদি ক'ৰবাৰ পৰা অথেণ্টিক চৰ্চৰ পৰা এক্সট্ৰাকৈ পোৱা তোমালোকে লিখিব পাৰা আজিৰ ভিতৰত ইমানখিনিয়ে